Hello, bondhu akol. Welcome back to my channel. Aro moi aji apnalokok dekhabole goi asu. Amar je niki hikhi bigyan kendra Dhemaji, tar je tu niki administrative building hoy aro hetu kenedore toyar kori asu ami. Hetu dekhabole goi asu. Itu niki Assam Agriculture University e amak je bilan ki fun organize koise apnalok kenedore ami toyar koise sabo aro je tu niki administrative building hoy hetu moi just dekhabo goi asu. Aro hetu maybe after maybe 1 year 2 month opening hobo. আৰু আপোনালোকক দেখাই গৈ আছো মই সাবস্ন আপোনালোকে হেল্ল' বন্ধু অকল আপোনালোকে দেখিবলৈ পাইছে চাগে আমাৰ যিটো নেকি কৃষি বিজ্ঞান কেন্দ্ৰ এডমিনিষ্ট্ৰেটিভ বিল্ডিং হয় মই দেখাইছোঁ আপোনালোকক চাই যাওকচোন আপোনালোকে আৰু বহুত সুন্দৰভাৱে তৈয়াৰ কৰিছে চব তাৰ যিটো আৰ্কিটেক্ট চাওকচোন কি সুন্দৰভাৱে কৰিছে এইটোৱে আমাৰ এণ্ট্ৰেঞ্চ হয় এইফালে সোমাব লাগিব আৰু ভিতৰত আমাৰ গাৰ্ডেন হ'ব কি ধুনীয়াকৈ এখন হেৰি টাইপত থাকিব চাবচোন আপোনালোকে দেখাই গৈছোঁ চব ওপৰলৈ এতিয়া উঠি যাওঁ চব এইটো এইখিনি আমাৰ ফ্ৰণ্ট ছাইড হ'ব আৰু এনেকৈ গৈ পেলাই আমি এইবিলাকে কাম লগাই আছে আমাৰ আংকুলহেঁতে আৰু চব লেফ্ট ছাইডে মই দেখাইছোঁ আৰু এইখিনি ভিতৰৰ জেগাখন যিখন নেকি আমাৰ এজোপা গছ আছে আৰু সেই গছজোপাত আমাৰ যিবিলাক নেকি অৰ্কিড আছে অৰ্কিডবিলাক লগাওঁ আমি আৰু এতিয়া বৰ্তমান কনষ্ট্ৰাকশ্যনৰ কাৰণে তাত কামবিলাক ইমান ভাল নাই হোৱা হ'ব ইন ফিউচাৰ আৰু চাই যাওকচোন লেফ্ট ছাইডে এইটো ৰুম এটা আছে ৰুমবিলাক ইমানটো চাইজৰ এই ৰুমটো অলপ সৰু চাইজ আৰু আফটাৰ ডেট এনেকৈ যাব লাগিব আমাৰ ইয়াত এটা কৰিডৰ পাব আফটাৰ ডেট এইটো এটা ৰুম আছে চব কি সুন্দৰভাৱে তৈয়াৰ কৰিছে আৰু ইয়াৰ যিবিলাক উইণ্ডোবিলাক বহুত তাৰমানে আমাৰ বহল হয় হেভি চাইজৰ আৰু এইফালে কনষ্ট্ৰাকশ্যন তেওঁলোকে প্লাষ্টাৰ কৰি আছে সেইটো কাৰণে মই দেখুওৱা নাই এই ছাইডটো আৰু নেক্সট আমি এইফালে চাওঁ এইফালে গ'লে মতে আমি ইয়াত ৰুম পাম যিকেইটা নেকি এটেচ ৰুম হয় ভিতৰত আমাৰ ডোৰবিলাক এটেচ হৈ আছে ইখনৰ লগত সিখন চাই যাওকচোন এই ৰুমটোৰ লগত ইটো এটেচ আছে আৰু সিটোৰ লগত সিটো এটেচ আছে এইবিলাক অফিচিয়েল ৰুম হয় আৰু চব এইফালেদি সোমাব লাগে আৰু ইয়াত উইথ তাৰমানে আপোনালোকৰ টয়লেট ছিষ্টেম আছে তাৰমানে বাথৰুম ছিষ্টেম আছে এইফালে চাই যাওক আমাৰ গাৰ্ডেনবিলাক ভিউ ইয়াৰ পৰা চাই থাকিব পাৰিব ভিতৰত বহি পেলাই বহুত সুন্দৰভাৱে তৈয়াৰ কৰিছে চাওকচোন আপোনালোকে আৰু ভিডিঅ'বিলাক চাই ভাল পালে শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰি ল'ব চেনেলটো আৰু প্লিজ ইয়াত এগ্ৰিকালচাৰ ৰিলেটেড বহুত ভাল ভাল ভিডিঅ' দিয়া থাকে চাব এইটো এটা আমাৰ টয়লেট হয় আপোনাৰ ডেট মই এইফালে দেখাই গৈ আছোঁ যিটো নেকি এতিয়া আমাৰ বিল্ডিং আছে সেইটোৰ লগত ইয়াৰ এটেচ কৰা আছে আৰু চাই যাওক আপোনালোকে আৰু এইটো বিল্ডিং চব কি ধুনীয়া এইটো এটা আমাৰ বৰ্ডৰুম টাইপৰ হ'ব আৰু নেক্সট চাই যাওক এইফালে এইফালেদি তাৰমানে এইখিনি এৰিয়াত আমাৰ ফ্লাৱাৰ ইয়াত তেওঁলোকে কালচাৰ কৰিব আৰু চাওকচোন কি সুন্দৰ লাগিব আপোনালোকে আহিব যিসকল নেকি ধেমাজি ফাৰ্মাৰ্ছ আছে তেওঁলোকে এইফালে আহিলে আমাৰ ইয়াত সোমাই যাব এপাক কৃষি বিজ্ঞান কেন্দ্ৰ ধেমাজি থেংক ইউ ধন্যবাদ।